माय डियर फ्रेंड्स, वंस अगेन वेलकम टू माय यूट्यूब चैनल। सो डियर फ्रेंड्स, आज मैं लैस मोस्ट इम्पोर्टेंट जेन नलेज बंधुक आप लोग प्रश्न चाह पासी खूब इम्पोर्टेंट क्वेश्चन है। आप लोग भिडिओ शेष लगे चाह तो गति के पलम नक आज प्रथम प्रश्न आई आज प्रथम प्रश्न ये आइच सीटी इज नोन एज द सामार केपिटल अफ जम्मू एंड काश्मीर। कौन शहर जम्मू काश्मीर ग्रीष्मकालीन राजधानी बुली जाना जाए। बंधु खूब इम्पोर्टेंट क्वेश्चन है। जम्मू और काश्मीर दूटा राजधानी एट ग्रीष्मकालीन तो ठंडार बतर गति के खुदी आम ग्रीष्मकालीन अर्थात गरम दिन राजधानी कौन भल्ड मन कर प्रश्न तो अपशन ए दी जम्मू, बी दी श्रीनगर, सी दी शिमला और डी दी आनंदनाग। बंधु कथा मन करते खुदी से ग्रीष्मकालीन बंधु मन कर श्रीनगर अर्थात गरम बतर जम्मू और काश्मीर राजधानी आज श्रीनगर और जो के खुदे शीतकालीन शीतकालीन खुदे हम जम्मू भल अर्थात ग्रीष्मकालीन श्रीनगर और शीतकालीन जम्मू। तो ये नेक्स्ट क्वेश्चन बंधुस्कल भल मन रख जम्मू और काश्मीर दो राजधानी एट ग्रीष्मकालीन आन तो शीतकालीन। तो गति के भल मन रख क्वेश्चन नम्बर टू लैसो टू दिया हुई इज द लार्जेस्ट कॉफी प्रड्यूसिंग स्टेट अफ इंडिया। भारत सर्वाधिक कॉफी उत्पादनकारी राज्य कौन बंधुस्क एने क्वेश्चन आई थके परीक्षा गति के खूब इम्पर्टेंट क्वेश्चन है। जानवल क्वेश्चन है अपशन भल मन करपन ए दी केरला, बी दी तमिलनाडु, सी दी कर्णाटक, डी दी अरुणाचल प्रदेश। सर्वाधिक कॉफी उत्पादनकारी राज्य खूब इम्पर्टेंट क्वेश्चन है। तो यार शुद्ध तो कर्णाटक अपशन सी हिस्से शुद्ध उत्तर कॉफी कर्णाटक एने मन रखिले हल भारत सर्वाधिक कॉफी उत्पादनकारी राज्य कर्णाटक। तो नेक्स्ट क्वेश्चन बंधु भल मन रख एने क्वेश्चन बहुत बार आई थका देखा गया गति के खूब इम्पर्टेंट है। सर क्वेश्चन नम्बर थ्री दी हुईज स्टेट हेज द लार्जेस्ट पपुलेशन। कौन राज्य सर्वाधिक जनसंख्या आए बंधुक एने प्रश्न सदिए थके सर्वाधिक जनसंख्या और कम जनसंख्या थका और माटिकले हिसाब आटतक सर्वाधिक डांगर और माटिकले हिसाब आटतक सौ एने क्वेश्चन आई थके परीक्षा एक प्रश्न सदी से सर्वाधिक जनसंख्या थका राज्य। तो अपशन मन करपन ए दी उत्तर प्रदेश, बी दी महाराष्ट्र, सी दी बिहार और डी दी आंध्र प्रदेश। तो आम इतने खुद सर्वाधिक जनसंख्या थका राज्य तो बंधुक मन कर शुद्ध तो अपशन ए बंधुक और जो खुदे जाए आटतक कम जनसंख्या थका राज्य सिक्किम भल मन रख और के खुदे आटतक अर्थात माटिकले हिसाब से आटतक सर्वाधिक डांगर जो राज्य खुदे दिल हम राजस्थान। तो यह क्वेश्चन नम्बर फोर क्वेश्चन नम्बर फोर दिए आज हुईच अब द फलोईंग इज द कैपिटल अफ अरुणाचल प्रदेश। बंधुक कम्पिटेटिव एग्जाम राजधानी विषय प्रश्न सदिए थके थके गति के खूब इम्पर्टेंट है। तलर कौन अरुणाचल प्रदेश राजधानी अरुणाचल प्रदेश राजधानी कौन तो खूब इम्पर्टेंट क्वेश्चन है। अपशन ए दी ईटानगर, बी दी दिसपुर, सी दी इम्फल और डी दी पानाजी। बंधुस्क उत्तर तो जानी कमेंट जान अरुणाचल प्रदेश राजधानी आम नर्थ इष्टर एन राज्य तो सीट राजधानी खुदी से तो यार शुद्ध तो ईटानगर अर्थात अरुणाचल राजधानी ईटानगर भल मन रख आमार भारतवर्ष आठाश राज्य आठ केन्द्रशासित अंचल प्रतिरो भल मुखस्त करीक्षा आज पाजल नाल क्वेश्चन नम्बर फाइव दी आ व्हाट आर द मेजर लैंग्वेजेस स्पोकन इन अन्ध्र प्रदेश। अन्ध्र प्रदेश कथित प्रधान भाषा बर कि तो यारे अपशन ए दी ओडिया एंड तेलुगु, बी दी तेलुगु एंड उर्दू, सी दी तेलुगु एंड कानाडा, डी दी ऑल ऑफ द एबव लैंग्वेज अर्थात प्रति भाषा ऊपर प्रत्येक भाषा। बंधुस्कल यार उत्तर जानले कमेंट कर अन्ध्र प्रदेश राज्य प्रधान भाषा बर कि तो यार शुद्ध तो मन कर शुद्ध तो तेलुगु और उर्दू अपशन बी से शुद्ध उत्तर अन्ध्र प्रदेश राज्य प्रधान भाषा तेलुगु और उर्दू। तो ये नेक्स्ट क्वेश्चन बंधु भारत मन रख सिक्स दिया व्हाट इज द स्टेट फ्लावर अफ हरियाणा। हरियाणा राज्य फूल की बंधु खूब इम्पर्टेंट क्वेश्चन है क्वेश्चन आइए थके अपशन ए दी लटास तो भल मन कर हरियाणा राज्य फूल
লটাস অর্থাৎ পদুম ফুল হৈছে, পদুম ফুলেই হৈছে হাৰিয়ানা ৰাজ্যৰ ৰাজ্যিক ফুল। খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন আছে, এনেকুৱা ধৰণৰ কুৱেশ্যন আহি থাকে, গতিকে ভালদৰে মনত ৰাখিব, আমি শৰ্টকাট কৈছোঁ এইটো। তো এতিয়া নেক্সট কুৱেশ্যন লৈ বন্ধুসকল, কুৱেশ্যন নম্বৰ ছেভেনলৈ আহিছোঁ। ছেভেনত দিয়া আছে, হুইচ অফ দ্য ফলোয়িং ষ্টেটছ ইজ নট লোকেটেড ইন দ্য নৰ্থ। তলৰ কোনখন ৰাজ্য উত্তৰত অৱস্থিত নহয়, অৰ্থাৎ আমাৰ ভাৰতবৰ্ষ উত্তৰ ভাৰতৰ কোনটো ৰাজ্য নহয়, ইয়াৰে আমাৰ যিটো চাৰিটো অপশ্যন দিয়া আছে। অপশ্যন এ দিছে ঝাৰখণ্ড, বি দিছে জম্মু এণ্ড কাশ্মীৰ, চি দিছে হিমাচল প্ৰদেশ, ডি দিছে হাৰিয়ানা। জম্মু এণ্ড কাশ্মীৰ ওপৰত উত্তৰত আছে, হিমাচল প্ৰদেশ উত্তৰত আছে, হাৰিয়ানা আমাৰ উত্তৰতে আছে। তো এইটো আমাৰ উত্তৰত নহয়, গতিকে অপশ্যন এ হৈছে শুদ্ধ উত্তৰ। তো এতিয়া আছে নেক্সট কুৱেশ্যন লৈ বন্ধুসকল, কুৱেশ্যন নম্বৰ এইটো দিয়া আছে, ইন হুইচ অফ দ্য ফলোয়িং ষ্টেট দ্য মেইন লেংগুৱেজ ইজ খাচী। তলৰ কোনখন ৰাজ্যত মূল ভাষা খাচী, কোনখন ৰাজ্যত মূল ভাষাই হৈছে খাচী ভাষা। তো অপশ্যন এ দিছে মিজোৰাম, বি দিছে নাগালেণ্ড, চি দিছে মেঘালয়, আৰু ডি দিছে ত্ৰিপুৰা। তো বন্ধুসকল, জানিলে কমেণ্ট জনাব কোন ৰাজ্যৰ মূল ভাষা হৈছে খাচী ভাষা, জানিলে উত্তৰটো জানিলে কমেণ্ট জনাব। তো বন্ধুসকল মন কৰিব, ইয়াৰ শুদ্ধটো হৈছে মেঘালয় ৰাজ্যৰ মূল ভাষা হৈছে খাচী ভাষা, অপশ্যন চি হৈছে ইয়াৰে শুদ্ধ উত্তৰ। এতিয়া আহিছোঁ আজি নেক্সট কুৱেশ্যন লৈ, প্ৰতিটো কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট হয়, গতিকে ভিডিঅ'টো নকটকৈ একেবাৰে শেষলৈকে চাই থাকিব। ইয়াৰ আছে, হুইচ ষ্টেট হেজ দ্য লাৰ্জেষ্ট এৰিয়া, কোনখন ৰাজ্যত সৰ্বাধিক মাটিকালি আছে। অলপ আগতে ক'লোঁ মাটিকালি হিচাপত প্ৰশ্ন আহিয়ে থাকে। তো অপশ্যন এ দি আছে মহাৰাষ্ট্ৰ, বি দি আছে মধ্যপ্ৰদেশ, চি দি আছে উত্তৰ প্ৰদেশ, ডি দি আছে ৰাজস্থান। তো বন্ধুসকল, ইয়াৰ শুদ্ধটো হৈছে মাটিকালি হিচাপে সৰ্বাধিক ৰাজ্যটো হৈছে আমাৰ ভাৰতবৰ্ষৰ ৰাজস্থান ৰাজ্যখনে হৈছে আমাৰ ভাৰতৰ আটাইতকৈ সৰ্বাধিক এখন ৰাজ্য। তো এতিয়া নেক্সট কুৱেশ্যনটো ভালদৰে মনত ৰাখিব। কুৱেশ্যন নম্বৰ টেনলৈ আহিছোঁ, টেনত দিয়া আছে, ইন হুইচ ষ্টেট ইজ এলিফেণ্ট ফলছ লোকেটেড। হাতী জলপ্ৰপাত কোনখন ৰাজ্যত অৱস্থিত, এখন জলপ্ৰপাত আছে যাৰ নাম ৰাখিছে এলিফেণ্ট ফলছ, গতিকে সেইটো কোন ৰাজ্যত অৱস্থিত। তো অপশ্যন এ দি আছে মিজোৰাম, বি দি আছে উৰিষ্যা, চি দি আছে মণিপুৰ, আৰু ডি দি আছে মেঘালয়। বন্ধুৰ উত্তৰটো জানিলে কমেণ্টকৈ জনাব, এই হাতী নামৰ জলপ্ৰপাত অৰ্থাৎ এলিফেণ্ট ফলছ কোনখন ৰাজ্যত অৱস্থিত, খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। তো বন্ধুসকল, ইয়াৰ শুদ্ধটো হৈছে মেঘালয় ৰাজ্যত অৱস্থিত এলিফেণ্ট ফলছ নামৰ এখন জলপ্ৰপাত। তো এতিয়া নেক্সট কুৱেশ্যনে বন্ধুসকল ভালদৰে মনত ৰাখিব, খুবেই ইম্পৰ্টেণ্ট, এনেকুৱা ধৰণৰ কুৱেশ্যন আহি থাকে। তাৰপিছত আহিছোঁ কুৱেশ্যন নম্বৰ ইলেভেনলৈ, ইলেভেনত দিয়া আছে, হোৱাট ইজ দ্য কেপিটেল অফ মিজোৰাম, মিজোৰামৰ ৰাজধানী কি। অপশ্যন এ দি আছে আইজল, বি দি আছে জয়পুৰ, চি দি আছে গেংটক, আৰু ডি দি আছে খাৱাজল, খাৱাজল। তো বন্ধুসকল মন কৰিব, শুদ্ধটো হৈছে আইজল হৈছে মিজোৰামৰ ৰাজধানী, খুবেই ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। এনেকুৱা ধৰণৰ আমাৰ নৰ্থ ইষ্টৰ বা গোটেই আমাৰ ভাৰতবৰ্ষৰ ৰাজধানী, ৰাজ্যসমূহৰ ৰাজধানী খুবেই ইম্পৰ্টেণ্ট হয়, বহুতো পৰীক্ষা আহিয়ে থাকে ৰাজধানী, আৰু বেলেগ বেলেগ দেশৰ কেতিয়াবা দিয়ে, গতিকে প্ৰথমে আমাৰ ভাৰতবৰ্ষৰ ৰাজ্যকেইটাৰ ভালদৰে মনত ৰাখিব। তাৰপিছত কুৱেশ্যন নম্বৰ টুৱেলভত দিয়া আছে, হুইচ ষ্টেট অফ ইণ্ডিয়া চেলিব্ৰেটছ হাণ্টাৰ হোলী এণ্ড 800 ইয়াৰ ট্ৰেডিশ্যন। অৰ্থাৎ ভাৰতৰ কোনখন ৰাজ্যে 800 বছৰীয়া পৰম্পৰা অনুসৰি হাণ্টাৰ হোলী উদযাপন কৰে, কি নাম কৈছে হাণ্টাৰ হোলী, সেইটো কোন ৰাজ্যত 800 বছৰ ধৰি উদযাপন কৰি আছে। অপশ্যন এ দিছে পাঞ্জাব, বি দি আছে হাৰিয়ানা, চি দি আছে দিল্লী, ডি দি আছে উত্তৰ প্ৰদেশ। বন্ধুসকল, ইয়াৰ শুদ্ধটো হৈছে হাৰিয়ানা ৰাজ্যত 800 বছৰ পুৰণীয়া বা 800 বছৰীয়া পৰম্পৰা অনুসৰি হাণ্টাৰ হোলী উদযাপন কৰে, এনেদৰে কুৱেশ্যন আহি থাকে, ভালদৰে মনত ৰাখিব হাৰিয়ানা ৰাজ্যত। তাৰপিছত আহিছে কুৱেশ্যন নম্বৰ 13 লৈ, 13 দি আছে, যক্ষগণ ইজ দ্য ফক ডেন্স অফ হুইচ ষ্টেট, অৰ্থাৎ যক্ষগণ কোন ৰাজ্যৰ লোকনৃত্য, লোকনৃত্যৰ বিষয়ে সুধি থকা যায়, এইটো নৃত্য কোন ৰাজ্যত, সেইটো নৃত্য কোন ৰাজ্যত, এনেকুৱা ধৰণৰ কুৱেশ্যন সুধি থাকে, গতিকে অপশ্যনকেইটা মন কৰিব। অপশ্যন এ দিছে কেৰালা, বি দি আছে তামিলনাডু, চি দি আছে কৰ্ণাটক, আৰু ডি দি আছে তেলেংগানা। তো বন্ধুসকল মন কৰিব, ইয়াৰ শুদ্ধটো হৈছে কৰ্ণাটক ৰাজ্যৰ লোকনৃত্য হৈছে যক্ষগণ, অপশ্যন চি হৈছে ইয়াৰে শুদ্ধ উত্তৰ। তো এতিয়া আহিছোঁ আজি নেক্সট কুৱেশ্যন লৈ,
ভালদৰে মনত ৰাখিব কুৱেশ্চন নম্বৰ 14 দি আছে হোৱাট ইজ দা ষ্টেপল ড্ৰিংক অফ গোৱা গোৱাৰ প্ৰধান পানীয় কি অপচন এ দিছে টোডি বি দি আছে ফেনি সি দি আছে ঠাণ্ডাই ডি দি আছে সাত্তু শৰবত আমি যিটো শৰবত বুলি কওঁ তো গতিকে মন কৰিব শুদ্ধটো হৈছে অপচন বি ফেনি নামৰ এখন অৰ্থাৎ পানীয় বস্তু আছে সেইটো হৈছে গোৱা ৰাজ্যৰ প্ৰধান পানীয় তো এতিয়া আছে নেক্সট কুৱেশ্যন লৈ 15 দিয়া আছে ইণ্ডিয়া ইজ আ ফেডাৰেল ইউনিয়ন কম্প্ৰাইজিং 28 ষ্টেটছ এণ্ড হাউ মেনি ইউনিয়ন টেৰিটৰিজ অলপতে কৈছিলোঁ যে ভাৰতৰ 28খন ৰাজ্যৰ কিমানখন এতে সুধিছে ভাৰতৰ 28খন ৰাজ্য যে আছে আৰু কিমানখন কেন্দ্ৰীয়শাসিত অঞ্চল আছে সেইটো সুধিছে প্ৰশ্নত অপচন এ দিছে 6 বি দিছে 7 সি দি আছে 8 ডি দি আছে 9 বন্ধুসকল উত্তৰ জানে কমেণ্ট জানে আমাৰ ভাৰতবৰ্ষত কিমানখন কেন্দ্ৰীয় শাসিত অঞ্চলৰে গঠিত আছে ফেডাৰেল সংঘ খুবেই ইমেল কৰিছে ইয়াৰ শুদ্ধটো হৈছে আমাৰ ভাৰতবৰ্ষ বৰ্তমান 8খন আছে তো অপচন সি এছে শুদ্ধ উত্তৰ বন্ধুসকল প্ৰতিটো কুৱেশ্যন খুবেই এইবাৰ আলোচনা কৰিলোঁ যদি ভিডিঅ' ভাল লাগিছে অৱশ্যে লাইক কৰিব নাপাহৰিব আপুনি যদি নতুন হয় চেনেলটো অৱশ্যে ছাবস্ক্ৰাইব কৰিব বন্ধুবিলাকে শ্বেয়াৰ কৰি দিব আৰু কেমন লাগিছে কমেণ্ট কৰি জনাব নাপাহৰিব থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ' অসংখ্য ধন্যবাদ ভিডিঅ' দেখাব শেষলৈ চোৱাৰ বাবে তো আজিৰ ভিডিঅ' এইখিনি আছিল